আমি যাও বলা উঠা আইতা উঠা বিদায় কলিজা আইতা অজান দেখলৈ গুছি গল কলিজা আইতা সকলোকে কন্দুয়াই চিরবিদায় মাগিলে কলিজা আইতাই জতে আছে শান্তিত থাকক আইতা কলিজা আইতা আৰু নাই ১০৮ বছৰীয়া সুভদ্রা দেৱী কিন্তু সকলোৰে মাজত পৰিচিত কলিজা আইতা বুলি আইতাজনীৰ জীয়াই থকাৰ দুৰ্বাৰ হেঁপা আছিল আইতাই কৈছিল মই ভাল হ'ম পুনৰ সকলোৰে সৈতে হাঁহিম সকলোৰে লগত ফূৰ্তি কৰিম কিন্তু নাই কলিজা আইতাৰ মৰম লগা হাঁহিটি আৰু দেখিবলৈ আপোনালোকে নাপাব কিয়নো আমাক সকলোকে কন্দুৱাই এই পৃথিৱীৰ পৰা চিৰবিদায় ল'লে কলিজা আইতাই গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত দীৰ্ঘদিন ধৰি চিকিৎসাধীন হৈ আছিল কলিজা আইতা বাৰ্ধক্যজনিত কাৰণত চিকিৎসাধীন হৈ আছিল আইতা কিন্তু আজি পুৱাৰ ভাগতে অন্তিম নিশ্বাস ত্যাগ কৰে কলিজা আইতাই প্ৰমোদ তালুকদাৰ মেমৰিয়েল অল্ড এজ হোমৰ অন্যতম আকৰ্ষণ আছিল কলিজা আইতা অল্ড এজ হোমলৈ অহা প্ৰতিজন লোকেই মুগ্ধ হৈছিল কলিজা আইতাৰ মৰমৰ বাবে আশ্ৰমলৈ অহা লোকসকলক সম্বৰ্ধনা জনোৱা জন্মদিনত কেক কটা বৃদ্ধাশ্ৰমখনত প্ৰতিদিনে যেন উখল মাখল পৰিৱেশ সম্বৰ্ধনা জনোৱা জন্মদিন উদযাপন কৰিবলৈ আহি জন্মদিনত কেক কটা এই সকলোবোৰ দৃশ্য হয়তো আপুনি বৃদ্ধাশ্ৰমখনত দেখিছে মুঠতে বৃদ্ধাশ্ৰমখনত সোমালেই যেন সকলোৱে এক পৰম তৃপ্তি লাভ কৰে কিয়নো কলিজা আইতাৰ কথাবোৰ যেন শুনিলেই শুনিয়েই থাকিব ইমানেই মৰম লগা কলিজা আইতাজনী কিন্তু আজি পুৱাই যিটো খবৰ আহিল সেয়া যেন অসহনীয় কিছুদিন পূৰ্বেই জি এম চি এইচত ভৰ্তি কৰোৱা হৈছিল কলিজা আইতাক চিকিৎসকে যৎপৰণস্তি চেষ্টা কৰিছিল আইতাক সুস্থ কৰিবলৈ আজি বৰ দুখৰ খবৰ এটা অলি চৌমৰ বাইদেউ সুভদ্ৰা দেৱী আমাৰ তাতে ভৰ্তি আছিল ১০৮ বছৰ হৈছিল তেখেত ১৯ তাৰিখে জানুৱাৰীত জি এম চিত ভৰ্তি হৈছিল উইথ ডিক্ৰিজ চেঞ্চৰিয়াম মানে আৰু লেফ্ট চাইড উইকনেছ হাত ভৰি অকণ উইকনেছ দেখাইছিল আমি ইনভেষ্টিগেট কৰোঁতে শ্বি হেড ডেভেলপড ইনফাৰ্ক্ট ব্ৰেইন ইনফাৰ্ক্ট এটা হৈছিল আৰু চেৰিব্ৰেলো ভেছকুলাৰ এক্সিডেণ্ট বুলি কয় এইটো ব্ৰেইনত হয় তেখেত ক্ৰমতে ডিটৰিয়েট কৰিলে সেইকাৰণে আমি আই চি ইউত ১৫ তাৰিখে আমি আই চি ইউত ভৰ্তি কৰিলোঁ বিকজ অফ আৰ এজ বয়সৰ কাৰণে ৰেস্পিট্ৰেক ইনফেকশ্যন বুকুৰ ইনফেকশ্যন ডেভেলপ কৰিলে আমি যিমানখিনি পাৰোঁ চব বিভাগৰ ডক্টৰে চাইছিল আৰু গোটেই দৰৱখিনি আমি আমাৰ হস্পিটেলৰ ফালৰ পৰা আমি ফ্ৰী অফ কষ্ট দিছিলোঁ আমি বহুত চেষ্টা কৰিলোঁ বিভিন্নজনে কৰিছিল ভগৱানৰ ওচৰত প্ৰাৰ্থনা যাতে কলিজা আইতা সুস্থ হৈ উঠে কিন্তু আইতাই অভিমান কৰি থাকে অভিমানী আইতাই আমাক সকলোকে কন্দুৱাই এৰি থৈ গ'ল অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলে অসমবাসীৰ কলিজা আইতাই কলিজা আইতা আপুনি য'তেই আছে শান্তিত থাকক আপোনাৰ আত্মাই চিৰশান্তি লাভ কৰক ডিজিটেল ডেস্ক ৰিপৰ্ট অসম লাইভ ২৪